Hey everyone, this is Ganesh Gogoi. Apnaluke saise jibon jinabat mane. To guys, ki khobor apnaluke akha koise kole bhal. Moru motamoti bhal choli aso. To apnaluke sok bahut kini mane ami jete bharna sana deal koisilu to bharna deal ko akane bahut mane dighol gari bilak bhalu pai jane Swift Desire ba Swift Desire aro dhok sedan gari bilak ine bhal lage dhok. To thik tenuka dhoroner sedan gari amar luhar jikon gari asile. Luha hai koi dia. Luhar jikon asile i20 to i20 ikon deal korisile tar pisot mane iya ko sedan gari ekhon lole ar sedan gari iu mane lahake mu nisina akoman sokan ke ki beta start korim boli bhabise to etu kane kole ganesh kai to muru eta video ponai de gari tu to etu kane ahilu aji finally ponabole luha bhago ekhon sedan car Chevrolet Sail 2016 model petrol 65000 solise to lokimpur station hoy iya nile lokimpur pra আৰু কন্ডিশন বাইজত চাওক বাহিৰৰ কালৰটো দেখা পাইছে বাম্পাৰত অলপ সলপ টাচ পেইন আছে বাকি হোৱাইট কালৰ গাড়ী ইনেও ভাল লাগে বহুত বঢ়িয়া লাগে দেখিবলৈ ভাল টায়াৰ কন্ডিশনটো ভাল হৈ আছে মোটামুটি আৰু ওপৰ ৰূপটো চাওক ৰূপটো খুব ধুনিয়া হৈ আছে টায়াৰ চাওক টায়াৰ গ্ৰিপ চাওক মিনিমাম আপোনাৰ 70% মান আছেগে মানে টায়াৰ গ্ৰিপ এলোই নহয় আপোনাৰ ৰিং হয় ৰিংৰ আপোনাৰ কভাৰ আছে হুইল কেপ আছে বেক সাইড প্ৰফাইলটো এনেকুৱা ধৰণৰ আছে Phone and go. Bahir to pura dekhalu. Iti apnaal ko ami bhitor to dekham. Mane sedan car e look to saw ki dhuniya lage. Honda City type of look eta hai dhoro. Bahut boriya lage. Enko aron hoy. Aro iti ami bhitor to dekham. Bahir to hoygal already. Bhitor interior khub dhuniya se. Aro ekhonor feel to bahut belag hoy. Moya agote Arunachal station ekhon sail cholaisilu Chevrolet Sail LS. Ekhon LS model e hoy. Ekhon apna Lokhimpur station hoy. আৰু ইন্টেৰিয়ৰ কন্ডিশনটো সব কিমান ধুনিয়া আছে সাফা আছে নিট এন্ড ক্লিন প্লাস ইয়াত আপোনালকে আর্মৰেষ্টটো পাব আর্মৰেষ্টটো আছে ইয়াতে লগত আছে আপোনাৰ কাফ হোল্ডাৰ আর্মৰেষ্ট আৰু দৰজা খোলাই এটো লক পাৱাৰ উইন্ডো সুইচ সাইডা পাৱাৰ উইন্ডো আছে আৰু দৰজা লক আনলক সুইচ এটো দৰজা খোলা হেন্ডেলটো কোন সাইডটো মই দেখুৱাম দৰজা বিলা হেভি আছে Chevrolet কোম্পানি আপোনাৰ আমেৰিকান ব্র্যান্ড হয় আৰু এটো আপোনাৰ লুহার আপনার এটু কোকালটু রেস্ট লব কারণে এটা দিয়ে দিছে মজা চালাবলে মজা লাগে আরাম লাগে মানে গাড়িখন অলপ সিটটু পিছলে নি লৈছো ভিতরটো কন্ডিশন এনেকুৱা ধৰণৰ আৰু ইয়াতে আপোনাৰ গ্লোভ বক্স আছে এসি ভেন্ট আপোনাৰ পারফিউম শপিং লগো আছে জাতীয় পতাকা লগোৱাই আছে মিউজিক সিস্টেম কোম্পানি ভিতৰত আছে চাৰিটা বক্স পাব এসি আপোনাৰ এটু গিয়াৰ নম 5 গিয়াৰ আছে চাৰিটা পাৱাৰ উইন্ডো সুইচ বাকি এটু হ্যান্ড ব্রেক আৰু মিরর দেখা পাইছে আপনার সানভাইজার মিরর সানভাইজার ইয়াতে সব আপনার 65698 কিলোমিটার বর্তমান লাগে চলিছে মানে আৰু এনেকুৱা ধৰণৰ ওডোমিটার খুব ধুনিয়া কালারিং হয় দেখিবলৈ মজা আৰু মই এটা স্টার্টটো দিম এ ভাই ইঞ্জিনটো খোল যা ইঞ্জিন বনেটটো খোল ইঞ্জিনটো খুলিবলৈ ইঞ্জিন খুলি দিবি যা তো স্টার্টটো দিম তেল বেছি নাই লোহা পুৰা চলাই আছে কিদিন তেল নভৰালি আজি নেকি তো স্টার্ট দিলো সক ইঞ্জিনৰ মাত শুনিব আপোনালকে আৰু হৰ্ণটো মাত শুনক ইঞ্জিনো খুব ধুনিয়া হৈ আছে 65000 চলিছে যে ইঞ্জিন ভালে হৈ আছে এনেকুৱা সব সাউণ্ড শুনক খালি অকণমান লেটেৰা হৈ আছে ধুলি আছে 1200 সিসি ইঞ্জিন হয় কিলোমিটাৰ বাইজত আপোনাৰ মাইলেজ দিব 16 প্লাস দিব 16 কিলোমিটাৰ প্লাসত আপোনাৰ মাইলেজ দিয়ে কিয়নো মই আগত মানে এখন চেবলে চেইল এখন চলাইছো তেতিয়া মই নিজে গম পাইছিলো মাইলেজ ভাল আছে আমি বাহিৰ দেখালো ভিতৰ দেখালো আৰু আৰু ফাইনালি এতিয়া চাওক লোহায়ো লাহেকে মানে আমাৰ নিচিনা দুই এখনকে গাড়ী ডিল কৰিম বুলি ভাবিছে মানে আপোনালোকে অলপ চলপ সহায় জনাব লোহাকো যদি কোনোবা এনেকুৱা ধৰণৰ সিডান গাড়ী দীঘল গাড়ী ল'ম বুলি ভাবিছে দেন এইখন ল'ব পাৰে আৰু বহুত মানুহে ক'ব যে চেবলেটৰ পাৰ্ট নাপায় এন নাপায় টেন নাপায় কথাটো একচুৱেলি তেনেকুৱা নহয় চেবলেটৰ পাৰ্টছ পাব আপোনালোকে আৰু ইমান দিনৰ পৰা চেবলেট চলি আছে চলিও থাকিব 10 বছৰলৈকে কোম্পানীয়ে পাৰ্টছ এভেইলেবল থাকেই মানে অলপ দাম হ'ব পাৰে পাওঁতে অলপ অসুবিধা হ'ব পাৰে কিন্তু পাৰ্টছবিলাক পায় আৰু বিশেষকৈ চাওক 2016 বা 17 ধৰক এইখন চুইফ্ট ডিজায়াৰ মানে লেভেলৰ হয় তো চুইফ্ট ডিজায়াৰখন যদি 16-17 ল'বলৈ যায় আপুনি 4 লাখ 5 লাখ এনেকুৱাই দিব লাগে 4.5 লাখ 4 লাখ এনেকুৱা দিব লগা হয় আৰু এইখন মানে তার বহুত তলত পাব আধাতকৈ কম দামত পাব মানে এইখন গাড়ী আর সেই হিসাবত লোহাইও আনিছে আমার নিচিনা ধরক বহুত বেছি ইউ মই একেতিয়া লাহেকে শিকাইছো কামবিলাক আৰু সৰু সৰুকে বহুত বেছি ল'ব নালাগে প্ৰথমতে টকা 5000 মানৰ পৰা ষ্টাৰ্ট কৰো বুলি 5000 বেনিফিট পালো পইচাই হয় যি কি নহওক বাকি দামটো আপোনালোকে ইয়াৰ লগত পাতি ল'ব নাম্বাৰটো দি দিম নাম্বাৰটো দি দিব লোহা হাঁহি এটা মাৰ আকৌ সহায় জনাব বুলি কওঁ আপোনালোকে সহায় জনাব যাতে আগলৈকে ভিডিঅ' দিব আগলৈ যাতে ইউ কাম কৰিব পাৰে আমাৰ নিচিনা সৰু সুৰাকৈ মোটামুটি আমি তেনেকৈ চলিব লাগিব আমাক আপোনালোকে সহায় জনালেহে আমি কামবিলাক কৰিবলৈ আৰু ভাল পাম
বাকী যি কি নহওক লোহাৰ নাম্বাৰটো মই তলত লগাই দিছো আপোনালোকে ফোন কৰি ল'ব গাড়ীখনৰ দামদৰ বিষয়ে যদি কিবা পাতিবলৈ লাগে ইনচুৰেঞ্চ পলিউশ্যন সব ক্লিয়াৰ আছে সব পেপাৰ আপডেট আছে গাড়ীখন ফুল ৰিভিউটো আপোনালোকক দিলোঁ চাই কেনে পালে জনাব 2016 চনৰ ডিচেম্বৰ হয় 17 ধৰকচোন 17 চনৰ গাড়ীখন কেনেকুৱা হৈ থাকিব কণ্ডিশ্যনটো আপুনি নিজে ভাবি চাওক বাকী আহিব টেষ্ট ড্ৰাইভ কৰি চাব যদি পচন্দ হয় দামদৰ পতিলে লাগিলে মিলাই নিব পাৰিব চিডান কাৰ যিবিলাক মানুহে ভাল পায় আৰু হোৱাইট কালাৰ গাড়ী এনেও ভাল লাগে দিয়ক বাকী যি কি নহওক ইমানখিনি মোলৈকে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ তো নেক্সট বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাইছোঁ বাই বাই চি ইউ লাভ ইউ অল